हेलो एवरीवन, वेलकम टू माय चैनल। आज आपनालोकर आगत मय अखमिया स्टाइलत खीर बनवा देखा। इयात मय 75 ग्राम जहा चाउल लैछु, 20 मिनिट तियाय राखिछु। 1 लिटर होल मिल्क लै मय उतलिब दिछु। चाउल टू 20 मिनिट पिसत मय उठाइ लै अल भांगि लैछु, कारण होर होइ गले टेस्ट टू बेसी ভাল হয়। গাখীৰখিনি উতলি যেতিয়া ঠিক হৈ আহিছে লাইট, তেতিয়া মই ইয়াত চাউলখিনি ঢালি দিছোঁ। গৰম গাখীৰ ঘনাই পতি মই লৰাই আছোঁ। চাউলটো যেতিয়া সিজি আহিছে তেতিয়া মই চেনিখিনি দি দিছোঁ। তাৰপিছতে চেফ্ৰন অকণমান দিছোঁ, আৰু মই ৰেডি কৰি ৰখা ড্ৰাই নাটছ আৰু কিচমিচখিনি দি কম জুইত মই পাইখিনি লৰাই আছোঁ কণ্টিনিউছলি। যেতিয়া ঠিক হৈ আহিছে মই গেছৰ পৰা নমাই ৰাখিছোঁ, ঠাণ্ডা হ'ব দিছোঁ। থেংক ইউ ফৰ ৱাচিং। প্লিজ পুট ইয়াৰ ভেলিউবল কমেণ্টছ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। গড ব্লেছ।